সো হ্যালো ফ্রেন্ডস, সবেন স্বাগতম জানাইছো আপোনালোক পুনৰবাৰ অসম ড্ৰাইভিং স্কুল ইউটিউব চেনেলত। তো আজি মই আপোনালোকক এই মালডাল যি আছে, এই মালডাল বহুতে কি কৰে জানেনে? এই মালডাল ইয়াততো এনেকৈ থাকেইয়ে, এই মালডাল এনেকৈ এইডাল কি কৰে, এনেকৈ গাড়ীটো যেতিয়া চলাব নহয়, গাড়ী চলালে এইডাল ইয়াত এনেকৈ লগাই থৈ দিয়ে। ইয়াত এইডাল এনেই গাড়ী চলালে লগাই থ'লে কি হয়, মানে কিয় লগাই থয় এইবিলাক, তো সকলোখিনি আজি মই আপোনালোকক এইটো ভিডিঅ'ত কৈ দিম। তো বলক বহুত বেছি পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। তো ফ্ৰেণ্ড চাওক, এই মালডাল যিডাল আছে, এই ছিট বেল্টডাল, এই ছিট বেল্টডাল বহুতে কিভাবে জানেনে, যেতিয়া মই গাড়ী চলাম আৰু এইডাল যদি লাগি নাথাকে, ইয়াতে যদি এনেকৈ লাগি নাথাকে, তো লাগি নাথাকিলে গাড়ীখন এটা চাউণ্ড কৰি থাকিব, যিটো চাউণ্ড টি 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 এনেকৈ ছিট বেল্ট নামাৰিলে যিটো চাউণ্ড হয় আপোনালোকে গম পায়, তো সেই চাউণ্ড কৰি থাকিব। তো সেই ভাবি কি কৰে, এইডাল এনেকৈ লগাই থৈ দিয়ে। তো আপোনালোকক কৈছোঁ চাওক, যেতিয়া আপুনি গাড়ী চলাব, গাড়ী চলালে এইডাল যদি ইয়াত লাগি থাকে বা ইয়াত এনেকৈ লাগি থাকে, তো লাগি থাকিলে ইয়াৰ এটা বহুত বেছি অসুবিধা হ'ব পাৰে, সেইটোও কৈ আছোঁ আপোনালোকক। আৰু এইডাল ইয়াত লগাই নথলে কি হয়, তো সেইটো মই আপোনালোকক কৈছোঁ চাওক। যেতিয়া আপোনালোকে গাড়ী চলাব, গাড়ী চলাই গৈ থাকিব, তো গৈ থাকিলে যদি আপোনাৰ তাত মানুহ নাথাকে গাড়ীখনত বহি, যদি এইটো ছিটত মানুহ নবহে, মানুহ নবহিলে আপোনাৰ গাড়ীখনে চাউণ্ড নকৰে। তো মই আপোনালোকক দেখুৱাই দি আছোঁ চাওক, মানুহ এইটো ইয়াত গমেই পাইছে, এইটো এতিয়া মোৰ গাড়ীখনে চাউণ্ড কৰিছে নেকি, তো চাউণ্ড কৰা নাই। তো এনেকৈ আপোনালোক এনেকৈ কি কৰে, ইয়াত যিটো ৱেট চেঞ্চৰ আছে নহয়, ইয়াতে এটা ৱেট চেঞ্চৰ থাকে ছিটটোৰ তলত, সেই ৱেট চেঞ্চৰটো গম পায় কি ইয়াত ৱেট পৰিছে, ওজন পৰিছে, মানুহ ইয়াত বহিছে। ইয়াত যদি মানুহ নবহে, ইয়াত যদি ওজন বস্তু ৰাখি দিয়ে নহয়, তো তেতিয়া সেইটো চাউণ্ড কৰিব, মানে ইয়াত ওজন পৰিলে গম পাব ইয়াত মানুহ বহিছে, মানুহ বহি ছিট বেল্টডাল মাৰা নাই। আৰু আপোনালোকে এলাৰ্ট কৰি থাকে, ছিট বেল্ট মাৰক। আপুনি এনে সেইটো আৰু যিটো চাউণ্ড আহে, সেইটো এলাৰ্ট চাউণ্ড বুলিয়ে কয়। তো সেইটো এনেকুৱা আপোনাক কৈ থাকে কি ছিট বেল্টডাল লগোৱা নাই, ছিট বেল্টডাল লগাই লওক। আৰু ছিট বেল্টডাল লগোৱাৰ পিছতো কি কৰে কিছুমানে জানে, এই ছিট বেল্টডাল এনেকৈ লগাই দিলে, লগাই দি ইয়াত বহিল, ছিট বেল্টডাল পিছফালে থাকিল, মানে এই এই ছিট বেল্টডাল পিছফালে থাকিল, মানুহ আগত থাকিল, কি সেইটো কেনেকুৱা জানে, বাইক চলালে হেলমেট যেনেকৈ হাতত লয়, ছিট বেল্টডালো পিছফালে এনেকৈ লগাই থৈ দিয়ে। তো যদি এইডাল আপুনি পিছফালে লগাই থৈ দিয়ে, তো বাদ দিয়ক না, আপুনি কি কিয় লগাই থৈছে, তো এনেকুৱা ধৰণৰ এইডাল পিছফালে থাকিলে কোনো কামত নকৰে, আৰু লয় যদিও এইখিনি লয়, এইখিনি নলয়। তো ইয়াৰ ওপৰত মই আপোনালোকক নেক্সট চেপাৰতকৈ ধুনীয়াকৈ ভিডিঅ' বনাই বুজাই দিম, তো কি হয় কি নহয়। তো আজি মই আপোনালোকক এইটো কনফিউজ দূৰ কৰি দিলোঁ কি এইডাল আপুনি লগাই নথ'ব, এনেই এইডাল লগাই নথ'ব। চাওক, এনেই লগাই থ'লে আপোনালোকক মই কৈছিলোঁ কি, এনেই লগাই থ'লে কি হ'ব পাৰে, ইয়াত যেতিয়া মানুহ বহি নাই, ছিট বেল্টডাল লগাই থৈছে, বাই চান্স কেতিয়াবা যদি আপোনাৰ গাড়ীখন ক'ৰবাত লাগে, হয়তো এইটো এয়াৰ বেগ, ইয়াত যিটো এয়াৰ বেগ আছে সেইটো খুলি যাব পাৰে, আৰু সেইটো এয়াৰ বেগ যদি আপোনাৰ এনেই খুলি যায়, ইয়াত মানুহ বহি নাই, তো আপোনাৰ যদি গাড়ীখন 10,000 টকাত ভাল হ'ল হয় আৰু এইটো এটা এয়াৰ বেগ, তো সেইটো এটা আৰু এক্সট্ৰা খৰচ। তো তেনেকুৱা ধৰণৰ কেতিয়াবা হৈ যাব পাৰে, নাযায়, বিশেষকৈ নাযায়, হয়তো হৈ যাব পাৰে, এইটো কৈছোঁ। ইয়াত যেতিয়া ৱেট পৰি থাকিব, ইয়াত মানুহ বহি থাকিব, তেতিয়া গম পাব গাড়ীখনে কি ইয়াততো মানুহ বহি আছে, ছিট বেল্ট লাগি আছে, ছিট বেল্টডাল আগে দি মাৰক, পিছে দি মাৰক, সেইটো বেলেগ কথা, ছিট বেল্টডাল লাগি আছে, এয়াৰ বেগটো খুলি দিয়া ভাল, মানে মানুহ আছে, তো সেইটো, তো এইটো পিছেদি লগাই নথ'ব, যেতিয়া গাড়ী চলাই তো আগেদি লগাব, নিজে ধুনীয়াকৈ পিন্ধি ল'ব, আৰু যেতিয়া গাড়ী চলাই থাকে আৰু ইয়াত মানুহ নাথাকে, তেতিয়া আপোনালোকে এইটো কাম নকৰিব, তেতিয়া ছিট বেল্ট লগোৱা কোনো ধৰণৰ প্ৰয়োজন নাই। তো আশা কৰোঁ কথাখিনি আপোনালোকে ভালদৰে বুজি পাইছে, যদি বুজি পাইছে ভিডিঅ'টো এটা লাইক কৰি দিব, আৰু এনেকুৱা ধৰণৰ ভিডিঅ' চাবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব।